এতিয়া কেনেকৈ চিলাই কৰিব লাগে চাওঁ প্ৰথমতে ব্লাউজটো ইনাৰৰ লগত চিলাই মাৰি ল'ম এইটো ব্লাউজ মই ওলটা ফালে লৈছোঁ আৰু তলৰটো ইনাৰ এইটো ভেলভেট কাপোৰৰ ব্লাউজ পিচ হয় শাড়ীৰ ব্লাউজ পিচ প্ৰথমতে কাপোৰটো মই এইদৰে দুভাজ দি ল'লোঁ মই ব্লাউজটো দীঘল ৰাখিম 14 ইঞ্চি 1 ইঞ্চি বঢ়াই ল'ম 15 ইঞ্চি shoulder 7.2 এটো হল neckline 3.5 neck deep 2.5 এফালে 3.5 তার পিছত এটা রাউন্ড করে দিন এখানে ডিজাইন হবো মাজত গ্যাপ রাখিম 1.5 এটো এখানে গ্যাপ ইয়ার পর এখানে রাখিলো 1.5 ইয়ার পর এখানে 3 ইঞ্চি Four and a half. Ito 3.5. Ete gap tor pora ito round kori nim. Armhole 6.5 मोर एटो 34 साइजर ब्लाउज 34 जदि आमी 4 भाग करो 8.5 मैं 2 इंची बढ़ाई लम एखिनि एक्सट्रा लुजिंगर कारणे 1.2 एटो आर्महोलर शेप ককাল মোর 32 4 ভাগ করলে 8 ইঞ্চি পাও আর 2 ইঞ্চি লুজিংৰ কাৰণে লম ইয়াত ললো মই 10 ইঞ্চি এতে ইয়াৰ পৰা এখিনি আস্তা নিলাম এতিয়া কাটিং কৰিম ব্লাউজটো এতিয়া ব্লাউজটোৰ জোখত ইনাৰটো কাটি ল'ম ইনাৰ যদি আপোনালোকে কটনৰ লগায় তেন্তে ধুই লগাব তেতিয়াহ'লে ব্লাউজটো ধোৱাৰ পিছত আৰু কষ্ট নালাগে আৰু যদি শিফনৰ ইনাৰ লগায় তেতিয়াহ'লে আৰু ধুই লগাব নালাগে মই এইটো কটন সেয়ে মই এইটো ধুই লৈছোঁ আগতে
এতিয়া কেনেকৈ চিলাই কৰিব লাগে চাওঁ প্ৰথমতে ব্লাউজটো ইনাৰৰ লগত চিলাই মাৰি ল'ম এইটো ব্লাউজ মই ওলটা ফালে লৈছোঁ আৰু তলতটো ইনাৰ আপোনালোকে মোৰ চেনেলটোৰ ভিডিঅ'বোৰ চাব মই লেডিজ চুৰিদাৰ ব্লাউজ নতুন নতুন ডিজাইন দি থাকোঁ গতিকে ভিডিঅ'বোৰ চালে আপোনালোকে ঘৰতে বহি নিজে ধুনীয়া ধুনীয়া ডিজাইনৰ ব্লাউজ বনাই পিন্ধিব পাৰিব এতিয়া ব্লাউজটো ওলটাই ল'ম এতিয়া ওপৰেৰে এটা চিলাই মাৰিম ইয়াৰ পৰা ধৰি কমপ্লিট এইখিনিলৈ যদি আপোনালোকে বেক হুক দিয়ে তেন্তে ইয়াত দুটা পট্টি লগাই ল'ব মই ইয়াত বেক হুক নিদিওঁ এনে ডিজাইনাৰ ষ্টন লগাই দিম এতিয়া দুটা টিকিন দি ল'ম এতিয়া এই ডিজাইনটোত মই লং পাৰ্টিন লগাম এইটো মিডিলত লৈ সমান জোখত এটা বিন্দু দি ল'ব চক মাটিৰ সহায়ত তেতিয়ালৈ সমান হ'ব দুইফালে হৈ গ'ল মোৰ ব্লাউজৰ ডিজাইনটো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি মই আশা ৰাখিলোঁ